নমস্কাৰ এই মুহূৰ্তত দিবলৈ লৈছো আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 4 মাৰ্চ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেতিয়া আহক প্ৰিয় দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰোঁ। আজিৰ সন্ধিয়াৰ প্ৰথমটো খবৰ, 14 এপ্ৰিলত গুৱাহাটীলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব। অসমীয়াৰ বুকুৰাপোন বিহুৱে এই দিনটোতে গঢ়িব বিশ্ব ৰেকৰ্ড। সৰু সজাই ষ্টেডিয়ামত 11,000ৰো অধিক বিহুৱা বিহুৱতীয়ে প্ৰদৰ্শন কৰিব। বিহু গিনিজ বুক অব ৱৰ্ল্ড ৰেকৰ্ডৰ বাবে অনুষ্ঠিত কাৰ্যসূচীত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত থাকিব। এই দিনটোত হয়তো অসম বিজেপিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক গুৱাহাটী বিমানবন্দৰৰ পৰা এক ৰোড শ্ব'ৰে আদৰি আনিব। চৰকাৰ প্ৰায় এই পৰ্যন্ত কোনো সূচী লাভ নকৰিলেও প্ৰধানমন্ত্ৰীক বিপুল আদৰণি জনাবলৈ দলীয়ভাৱে প্ৰস্তুত হৈছে অসম বিজেপি। হয়তো উক্ত দিনটোতে বিহুৰ ব্যস্ততাৰ মাজতো বৃহৎ সংখ্যক দলীয় কাৰ্যকৰ্তা বিমানবন্দৰৰ পৰা সৰু সজাই ষ্টেডিয়ামলৈকে পথৰ দুয়োকাষে থাকি ফুল ছটিয়াই আদৰিব প্ৰধানমন্ত্ৰী মোদীক। উল্লেখ্য যে একেটা দিনতে মুকলি হ'ব চাংচাৰীস্থিত এইমছ। উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক চিকিৎসাৰ দিশটোত সকাহ দিব পৰা এই প্ৰকল্পটো প্ৰধানমন্ত্ৰীৰ হাতেৰে উদ্ঘাটন হোৱাটো ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিচাৰিছে। 14 এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইমছৰ লগতে অসমৰ 3খন নতুন চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। 14 এপ্ৰিলৰ দিনা চাংচাৰীত এইমছৰ উদ্বোধনী অনুষ্ঠানৰ পৰাই নৰেন্দ্ৰ মোদীয়ে কোকৰাঝাৰ, নগাঁও আৰু নলবাৰীত নৱনিৰ্মিত চিকিৎসা মহাবিদ্যালয় 3খনো ভাৰ্চুৱেল মাধ্যমেৰে উদ্বোধন কৰিব। আৰু শেহতীয়াকৈ 2023-24 চিকিৎসা শিক্ষাবৰ্ষৰ পৰাই ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে MBBS পাঠ্যক্ৰম আৰম্ভ কৰিবলৈ অনুমতি প্ৰদান কৰিছে। ইয়াৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে যাৱতীয় প্ৰস্তুতিও আৰম্ভ কৰিছে। এই দিনটোতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ফ্লেগ অফ কৰিব উত্তৰ পূৰ্বাঞ্চলৰ বাবে প্ৰথমখন বন্দে ভাৰত এক্সপ্ৰেছ। নিউ জলপাইগুৰি গুৱাহাটী সংযোগী হ'ব এই দ্ৰুততম ৰেল সেৱা। ইফালে একেটা দিনতে সৰু সজাই ষ্টেডিয়ামৰ পৰা ভাৰ্চুৱেল পদ্ধতিৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমবাসীক বিহুৰ উপহাৰ হিচাপে আগবঢ়াব নামৰূপৰ অসম পেট্ৰকেমিকেল লিমিটেডৰ বৰ্ধিত মিথানল প্ৰকল্প। উন্মোচনৰ পিছতে দৈনিক 500 টন মিথানল আৰু 200 টন ফৰ্মেলিন উৎপাদন কৰি ভাৰতবৰ্ষৰ লগতে ভূটান, নেপাল, বাংলাদেশৰ বজাৰ দখল কৰাৰ পৰিকল্পনা অসম পেট্ৰকেমিকেল লিমিটেডৰ। আজি সন্ধিয়াৰ দ্বিতীয়টো খবৰ, সন্মুখত পঞ্চায়তৰ লোকসভা নিৰ্বাচন। তাৰ পূৰ্বে অসমত নিৰ্বাচনী ৰণশিঙা বজালে আম আদমি পাৰ্টীয়ে। অসমত ভৰি দিয়ে আম আদমি পাৰ্টীৰ মুৰব্বী অৰবিন্দ কেজৰিৱালে দিগল এটাৰ পিছত আন এটা প্ৰতিশ্ৰুতি। দিল্লী আৰু পঞ্জাৱৰ দৰে ঘৰে ঘৰে বিনামূলীয়া হ'ব বিদ্যুৎ পানীৰ ব্যৱস্থা। আম আদমি পাৰ্টীৰ চৰকাৰ আহিলে অসমত উন্নত হ'ব স্বাস্থ্য আৰু শিক্ষা খণ্ড। নিৰ্বাচনী ভাষণত দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এটাৰ পিছত আনটো সমালোচনা কৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। অসমত দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰৰ অভিযোগ তুলি কেজৰিৱালে কয় যে ডঃ হিমন্ত বিশ্ব শৰ্মাই 7 বছৰে কৰিব নোৱাৰা কাম দিল্লীত এটা বছৰতে হৈছে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এই নিৰ্বাচনী ভাষণৰ পিছত এতিয়া তীব্ৰ ভাষাৰে সমালোচনা কৰিছে শাসনাধিষ্ঠ বিজেপিয়ে। দলটোৰ বিধায়ক দিগন্ত কলিতাৰ মতে আম আদমি পাৰ্টীৰ এই জনসভাই কোনো প্ৰভাৱ নেপেলায় বিজেপিত। কংগ্ৰেছকো জনসভাত কেজৰিৱালে কঠোৰ সমালোচনা কৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে বিধায়ক কমলাক্ষ দেৱপ্ৰকাশ্যই। শংকাত ভুগি কেজৰিৱালে কংগ্ৰেছক সমালোচনা কৰা বুলি মন্তব্য কৰি বিধায়কজনে কয় 2024-26 কংগ্ৰেছত আসন বৃদ্ধি হোৱাটো নিশ্চিত। একেদৰে আম আদমি পাৰ্টী বিৰোধী ঐক্যৰ সলনি বিজেপিক সহায় কৰাৰ অভিযোগ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। অসম ভ্ৰমণৰ পিছত দিল্লী আৰু গুজৰাটৰ দৰে আম আদমি পাৰ্টীৰ যাদু দেখুৱাবলৈ সক্ষম হ'বনে নাই সেয়া এই বৰ্ষৰ পঞ্চায়ত নিৰ্বাচন আৰু 2024-ত লোকসভা নিৰ্বাচনত লক্ষণীয় হ'ব। আজি সন্ধিয়াৰ তৃতীয়টো খবৰ, যোৰহাট ষ্টেডিয়ামত অনুষ্ঠিত ঐতিহাসিক ATPA শ্বিল্ড ফুটবল প্ৰতিযোগিতাত মৰিয়নী ফুটবল দলৰ হৈ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে অংশগ্ৰহণ কৰে। বিধায়কগৰাকীয়ে ব্যস্ততাৰ মাজতো এনেদৰে খেলত ভাগ লৈ অলপো ভাগৰ অনুভৱ নকৰাৰ আঁৰৰ কাৰণ যুৱ প্ৰজন্মৰ বাবে জনালে। স্বাস্থ্যৰ প্ৰতি সৰ্বাধিক গুৰুত্ব আৰোপ কৰি দৈনিক কিছু সময়ৰ বাবে হলেও পৰিচৰ্চা কৰিবলৈ সকলোকে আহ্বান জনাইছে বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। শনিবাৰে গুৱাহাটীত ক্ৰিকেট মেচত ভাগ লোৱাৰ পিছতে যোৰহাটলৈ আহি যোৰহাট ষ্টেডিয়ামত ফুটবল মেচত ভাগ নোলোৱালৈকে থাকিব নোৱাৰিলে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। যোৰহাটত অনুষ্ঠিত ঐতিহাসিক ATPA শ্বিল্ড ফুটবল প্ৰতিযোগিতাৰ এখন খেলত মৰিয়নীৰ হৈ গুৱাহাটী CTFCৰ বিৰুদ্ধে খেলপথাৰত নামে বিধায়ক ৰূপজ্যোতি। এই মেচত মৰিয়নী দলে জয়লাভ কৰে। খেলত অংশগ্ৰহণ কৰি অতিকৈ উৎসাহী ৰূপজ্যোতি কুৰ্মী এনেধৰণে খেলসমূহত অংশগ্ৰহণ কৰাৰ লগতে দৈনিক শাৰীৰিক অনুশীলন কৰাটো অতিকৈ প্ৰয়োজনীয় বুলি বিধায়ক কুৰ্মীয়ে মত ব্যক্ত কৰিছে। যুৱচামক সুস্বাস্থ্যৰ অধিকাৰী হৈ থকাৰ বাবে দৈনিক শৰীৰ চৰ্চা কৰিবলৈ আহ্বান জনাই বিধায়কগৰাকীয়ে কয় যে তেওঁ দৈনিক কিছু সময়ৰ বাবে হলেও শৰীৰ চৰ্চা কৰে। বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে এনেদৰে কয় যে মই দৈনিক কিছু সময়ৰ বাবে হলেও ব্যায়াম কৰোঁ, যিকোনো প্ৰকাৰে কিছু সময়ৰ বাবে হলেও শৰীৰটোৰ বাবে কিছু সময় দিওঁ, ইয়াৰ ফলত মই উদ্যমী হৈ থাকিব পাৰিছোঁ। এনেদৰে খেল খেলিলেও মোৰ ভাগৰ নালাগে, সেয়েহে সকলোকে কওঁ যে স্বাস্থ্যই পৰম ধন আৰু ইয়াৰ আমি যতন ল'ব লাগে। ইয়াৰ পূৰ্বেও বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে তেওঁৰ শৰীৰৰ পেশী প্ৰদৰ্শন কৰি সংবাদ শিৰোনাম দখল কৰিছিল। ব্যায়ামাগাৰটো শৰীৰ চৰ্চা কৰা ৰূপজ্যোতি কুৰ্মীয়ে যুৱ প্ৰজন্মক সুস্বাস্থ্য বৰ্তাই ৰাখিবৰ বাবে দৈনিক কিছু সময়ৰ বাবে হলেও শাৰীৰিক ব্যায়াম কৰিবলৈ আহ্বান জনাইছে।
প্ৰদৰ্শকসকলে ভিডিঅটোৰ মাধ্যমেৰে আজিৰ সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।